জয় হিন্দ নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনালোঁ টিপচন ভগ'ললৈ তো বন্ধু বান্ধৱীসকল মই যোৱাকালি মানে কামাণ্ডৰ কাট অফৰ ওপৰত ভিডিঅ' দিছিলোঁ যে কাট অফ কিমান মান যাব আৰু লগতে মানে বহুত ল'ৰা কমেণ্ট কৰিছে যে আমাৰ এ বি ইউ বিৰখিনি মানে কিমান কাট অফ যাব তো আজি তাৰ বিষয়ে আজি আলোচনা কৰিম যে এ বি ইউ বিৰ কাট অফ কিমানমান যাব পাৰে গতিকে আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধু বান্ধৱীসকল আমাৰ এ বি ইউ বিৰ কাট অফটো উলিয়াবলৈ বহুত টান হয় আৰু যিহেতু কামাণ্ডৰখিনি মানে অল আছামত এটাই মানে কাটক হ'ব অল আছাম মিলি আৰু আমাৰ এ বি এ বিখিনি গোটেইখিনি মানে ইমানখন ডিষ্ট্ৰিক্ট আছে ত' ইমানখন ডিষ্ট্ৰিক্টৰ মানে কাট অফটো হ'ব আৰু লগতে মানে কাষ্ট অনুযায়ী হ'ব ত' ইমানটা কাষ্ট আছে পাঁচটামান কাষ্ট আছে ইউ আৰ অ' বি চি এছ টি এছ চি আৰু লগতে ই ডাব্লিউ এচ অ' আছে ত' সেইকাৰণে পাঁচটামান কাষ্ট আছে আৰু ইমানখন ডিষ্ট্ৰিক্ট ত' ইমানখন ডিষ্ট্ৰিক্টৰ কাট অফটো ক'বলৈ বহুত টান হয় গোটেইখিনি মানে এনালিচিছ কৰিব লাগে তো কিমান প'ষ্ট আছে বা কিমান ফিজিকেল কাট অফ গৈছে কিমান ৰিটাৰ্ণৰ পৰা মানে ভাইবাৰী পৰা মাতিছে ত' ৰিটাৰ্ণৰ কাটআ কিমান গৈছে যে যাক মানে ভাইবাৰীত মাতিছে ত' কিমান কাট অফ গৈছে তো সেইবিলাক উলিয়াবলৈ বহুত টান হৈ যায় কিন্তু আপোনালোকক মই এটা মানে উদাহৰণ দিম মানে আমাৰ বৰপেটা ডিষ্ট্ৰিক্ট উদাহৰণ দিম আৰু লগতে প্ৰথমতে কৈ দিওঁ আপোনালোকক যে যোৱাবাৰকৈ মানে এইবাৰ কাটতটো মানে বহুত ডিফাৰেঞ্চ হ'ব কাৰণ যোৱাবাৰ অকল মানে ফিজিকেল মাৰ্ক আছিল ফৰ্টি মাৰ্কৰ কিন্তু এইবাৰ ফিজিকেল মাৰ্ক হৈছে ছিক্সটি মাৰ্কৰ আৰু যোৱাবাৰ ৰিটাৰ্ণৰ মানে ৰিটাৰ্ণ মাৰ্ক আছিল ফিফটি মাৰ্কৰ কিন্তু এইবাৰ ৰিটাৰ্ণ হৈছে ফৰ্টি ফাইভ মাৰ্কৰ আৰু যোৱা আৰু যোৱাবাৰ এক্সট্ৰা মাৰ্কো বহুত আছিল যে এবিটো মানে দুই মাৰ্ক বা তিনি মাৰ্ক দিছিল মানে ছেকেণ্ড ডিভিজন ফাৰ্ষ্ট ডিভিজন তো তেনেকুৱা মাৰ্ক দিছিল আৰু লগতে কম্পিউটাৰ থাকিলেও মানে মাৰ্ক দিছিল কিন্তু এইবাৰ তেনেকুৱা চিষ্টেম কৰা নাই এবিধ কোনো ধৰণৰ কম্পিউটাৰ লোৱা নাই এবিধ একো মাৰ্কো দিয়া নাই এক্সট্ৰা মাৰ্ক যোগ দিয়া নাই ত' অকল মানে ক'বলৈ গ'লে আমাৰ এক্সট্ৰা মাৰ্ক দিছে এইবাৰ এন চি চি আছে আৰু ইউ পি কিন্তু এক্সট্ৰা মাৰ্ক আছে এইবাৰ কিন্তু যোৱাবাৰ কৰি এইবাৰ মানে বহুত ডিফাৰেঞ্চ হ'ব সেইকাৰণে কাটআটো উলিয়াবলৈ বহুত টান হয় আৰু যিহেতু যোৱাবাৰ মানে প'ষ্ট বেছি আছিল যথেষ্ট প'ষ্ট আছিল যোৱাবাৰটো এইবাৰ তাৰে মানে আধাও নহয় ত' সেইকাৰণে এইবাৰ বহুত মানে চাবলৈ বহুত টান হৈছে কিন্তু আপোনালোকৰ মানে আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰে কথা কৈ দিয়ক আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ যোৱাবাৰ কাট অফটো গৈছিল মানে জেনেৰেলৰ কাট অফ গৈছিল ছেভেণ্টি ফ'ৰ মান গৈছিল আৰু এইবাৰ কিমান যাব তো এইবাৰ জেনেৰেলৰ এইট্টি ছিক্স এইট্টি চেভেনমান যাব আৰু যিহেতু ভাইভা দিবলৈ অকল দুটা কৰি কেণ্ডিডেট মাতিছে ত' তাৰে কাৰণে মানে এইট্টি ছিক্স এইট্টি চেভেন মান যাব আমাৰ জেনেৰেলৰ আৰু অ' বি চি সকলৰ কথা ক'বলৈ গ'লে অ' বি চি আৰু আমাৰ কাটত যাব এইট্টি ফ'ৰ এইট্টি থ্ৰী মান যাব অ' বি চি সকলৰ আৰু এছ টি এছ চি সকলৰো যাব এইট্টি ওৱান এইট্টি টু মান এইখিনিমান যাব আৰু ই ডাব্লিউ এছৰো প্ৰায় এইট্টি টু এইট্টি থ্ৰীৰ আশে পাশে থাকিব তো এইবাৰ বৰ বেছি ডিফাৰেঞ্চ নহয় জেনেৰেল কৰি ই ডাব্লিউ এছ এইবাৰ বৰ বেছি ডিফাৰেঞ্চ নহয় ত' সেইকাৰণে মানে কাট অফটো ক'বলৈ এইবাৰ বহুত টান হয় আৰু আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ কথা ক'লোৱেই মই আৰু বহুত ডিষ্ট্ৰিক্ট আছে এনেকৈ ত' বহুত ডিষ্ট্ৰিক্টত কিমান প'ষ্ট আছিল ত' সকলোখিনি চাব লাগে আৰু লগতে ফিজিকেল মাৰ্ক কিমান আৰু ৰিটাৰ্ণত কোনে কিমান পাইছে ভাইবা আৰু ভাইভাক কোনে কিমান পাব তো সেইবিলাক উলিয়াবলৈ বহুত টান হয় কিন্তু কামাণ্ডৰ কথা ক'বলৈ গ'লে বহুত ইজি কাৰণ কামাণ্ডটো হৈছে অল আমৰ কাট অফ ত' অল আছামৰ কাট অফটো ক'বলৈ ইজি হয় কিন্তু গোটেই মানে ডিষ্ট্ৰিক্ট লৈ কাট অফটো ক'বলৈ বহুত টান হৈছে তো সেইকাৰণে আপোনালোকে বেয়া নাপাব

যিহেতু আজি হৈছে ছেপ্টেম্বৰ দুই তাৰিখ ত' ছেপ্টেম্বৰ দুই তাৰিখ পালেই ত' আৰু বিছ দিনমান আছে মাজতে আৰু বিছ দিনৰ আগতে মানে ৰিজাল্টটো পাবই আৰু লাষ্ট ভৰ্তি পাৰে তেখেতে কৈছে যে বাইছ ছেপ্টেম্বৰৰ আগত মানে কমপ্লিট কৰিব গোটেইখিনি প্ৰচেছ ত' বেছিদিন নাই আৰু আপোনালোকে এই দুদিনমান ভালদৰে ৰখক ভালদৰে থাকক আপোনালোকে তো এইখিনিয়ে আছিল ক'বলৈ আৰু তাৰে কাৰণে বেয়া নাপাব যিহেতু মই ডিষ্ট্ৰিক্ট লাইভ কাটআটো ক'ব নোৱাৰিলোঁ তো বেয়া নাপাব তাৰে কাৰণে আৰু বেছি দিন নাই ৰিজাল্টলৈকে তো দুদিনমান ৰখক ত' ত' আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু চেনেলটো নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহিছো ভিডিঅ'টোৰ প্ৰতি ধন্যবাদ জয় হিন্দ ধন্যবাদ ৰম